যিসকলে বসুন্ধৰা টু পইণ্ট জিৰোত মাটিৰ পটাৰ বাবে অনলাইন এপ্লাই কৰিছিল সেইসকলক মাটিৰ পট্টা দি থকা হৈছে এইটো হ'ল বসুন্ধৰা টু পইণ্ট জিৰোত এপ্লাই কৰাসকলৰ মাটিৰ পট্টা মই আজি আপোনালোকক দেখুৱাম যদি আপুনি মাটিৰ পত্তা পোৱা নাই তেনেহ'লে কেনেকৈ মাটিৰ পত্তা পাব বা যদি আপুনি মাটিৰ পত্টা পাইছে তেনেহ'লে আপোনাৰ কি কৰিব লাগিব এই পত্টাটো আকৌ কেনেকৈ ডাউনলোড কৰিব পাৰিব সকলোখিনি ইনফৰ্মেশ্যন আপোনালোকে এইটো ভিডিঅ'ত জানিব পাৰিব ইয়াৰ বাবে ভিডিঅ'টো লাইক এটা কৰি দিব আৰু যদি মোৰ চেনেলত নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মই প্ৰথমতে পট্টাখন দেখুৱাই লৈছোঁ ইয়াত চাওক এইটো এটা পট্টা বসুন্ধৰত টু পইণ্ট জিৰ'ত যিসকলে মাটিৰ পট্টাৰ বাবে এপ্লাই কৰিছিল সেইসকলক এনেকুৱা ডিজিটেল পট্টা দি আছে প্ৰথমতে ইয়াত চাওক থিয় হৈ আছে অফিচ অফ দ্য ডিষ্ট্ৰিক্ট কমিশ্যনাৰ তলত চাওক থিয় হৈছে খেৰাজ ম্যাদী তাৰপিছত ইয়াত চাওক টি হৈছে লেণ্ড হোল্ডাৰ ডিটেইলছ ইয়াত যিজনে এপ্লিকেশ্যন কৰিছিল যিজনৰ নামত মাটি পত্তা হৈছে সেইজনৰ ডিটেইলছ ইয়াত দিয়া থাকিব ইয়াত নেম থাকিব তাৰপিছত এড্ৰেছ জেণ্ডাৰ কেটাগৰী ডেট অফ বাৰ্থ এইবিলাক থাকিব তাৰপিছত তলত চাওক টি হৈছে জইন লেণ্ড হোল্ডাৰ ডিটেইলছ যদি এপ্লিকেশ্যন কৰাৰ সময়ত জইন এপ্লিকেশ্যন কৰিছিল তেনেহ'লে ইয়াত জইন হোল্ডাৰৰ নামটো আহিব যিজনক আপুনি জইন কৰিছিল এপ্লিকেশ্যন কৰাৰ সময়ত সেইজনৰ ডিটেইলছটো ইয়াত দিয়া থাকিব নাম থাকিব জেণ্ডাৰ থাকিব তাৰপিছত দেউতাকৰ নাম থাকিব এনেকৈ দিয়া থাকিব আপোনালোকে চাব পাৰে তাৰপিছত তলত চাকটি হৈছে ফেমিলি ডিটেইলছ যদি আপুনি এপ্লিকেশ্যন কৰাৰ সময়ত ফেমিলি মেম্বাৰ এড কৰিছিল তেনেহ'লে ইয়াত থ্ৰু কৰিব যদি আপুনি এড কৰা নাই তেনেহ'লে ইয়াত থ্ৰু নকৰিব মই যিটো পট্টা দেখুৱাই আছোঁ এইটো পট্টাত ফেমিলি মেম্বাৰ এড কৰা নাছিল সেইকাৰণে ইয়াত ফেমিলি মেম্বাৰ শ্বু কৰা নাই তাৰপিছত তলত চাক লেণ্ড ডিটেইলছ দিয়া হৈ আছে লেণ্ডৰ এড্ৰেছটো ইয়াত দিয়া হৈ আছে আপোনালোকে চাব পাৰে প্ৰথমতে ডিষ্ট্ৰিক্টটো দিয়া হৈ আছে তাৰপিছত চাৰকুলটো দিয়া হৈ আছে ব্লিজটো দিয়া হৈ আছে আপোনালোকে চাব পাৰে তাৰপিছত তলত চাওক তিয় আছে ডাক নম্বৰ অ'ল্ড আপোনাৰ পুৰণা ডাক নম্বৰটো ইয়াত দিয়া হৈ আছে তাৰপিছত চাওক তিয় হৈ আছে ডাক নম্বৰ নিউ আপোনাৰ যিটো নতুন ডাক হৈছে আপোনাৰ পাট্তা হৈ যিটো নতুন ডাক নম্বৰ হৈছে সেই ডাক নম্বৰটো ইয়াত দিয়া হৈ আছে তাৰপিছত তলত চাওক দিয়া হৈ আছে পাট নম্বৰ আপোনাৰ মাটিৰ পাত্তা নম্বৰটো ইয়াত দিয়া হৈ আছে প্ৰথমতে আছে চাওক অ'ল্ড পাট্টা আপোনাৰ অ'ল্ড পাট্টা পুৰণা পাত্ৰ নম্বৰটো ইয়াত দিয়া হৈ আছে যিহেতু আপোনাৰ পুৰণা পাটা নম্বৰ নাই সেইকাৰণে জিৰো দিয়া হৈ আছে তাৰপিছত চাওক নিউ পাট আপোনাৰ যিটো নতুন পাট নম্বৰ সেই নম্বৰটো ইয়াত দিয়া হৈ আছে ওপৰত নতুন ডাক নম্বৰ দিয়া হৈ আছে আকৌ নতুন পট্টা নম্বৰ দিয়া হৈ আছে আপুনি নতুন ডাক নম্বৰ আৰু নতুন পট্টা নম্বৰৰ সহায়ত আপুনি আকৌ এটা নতুন পট্টা ডাউনলোড কৰিব পাৰিব উলিয়াব পাৰিব তাৰপিছত পাট্তা টাইপ দিয়া হৈ আছে খীৰাজী ম্যাদী এনেকৈ সকলোখিনি ডিটেইলছ দিয়া হৈ আছে আপোনালোকে চাবও পাৰে এতিয়া কথা হ'ল আপুনি আকৌ এটা নতুন পট্টা কেনেকৈ ডাউনলোড কৰিব যিহেতু ইয়াত আপোনাৰ নতুন পট্টা আৰু নতুন ডাক নম্বৰ দিয়া হৈ আছে আপুনি নতুন পট্টা নম্বৰ আৰু ডাক নম্বৰৰ সহায়ত আকৌ এটা পট্টা বনাই ল'ব পাৰিব জবানবন্দী কপি বনাই ল'ব পাৰিব বা আপুনি কম্পিউটাৰৰ পৰাও ডাউনলোড কৰিব পাৰিব যিহেতু আপোনাৰ পট্টা নম্বৰ আৰু ডাক নম্বৰ আছে এই পট্টাটোত যিখিনি ডিটেইলছ দিয়া হৈ আছে যদি কিবা ভুল থাকে তেনেহ'লে শুধৰণি কৰিব পাৰিব কেনেকৈ শুধৰণি কৰিব লাগে শুধৰণি কৰাৰ বাবে এইটো পেজত আহিব লাগিব আৰ টি পি এছত গৈ এইটো পেজত আহিব লাগিব এইটো পেজত অহাৰ পিছত এইটো অপশ্যনত ক্লিক কৰি আপুনি শুদৰণি কৰিব পাৰিব এই পট্টাখন কেনেকৈ পাব ইয়াৰ বাবে চাৰ্কুল অফিচৰ পৰা মানুহ আহিব গাঁওবুঢ়া থাকিব মিটিং পাতিব কেম্প পাতিব সেই কেম্পত যিসকলে মাটিৰ পট্টাৰ বাবে অনলাইন এপ্লাই কৰিছিল সেইসকলকো মাতিব সেই মিটিঙৰ জৰিয়তে আপোনালোকক এইখন পট্টা দিয়া হ'ব যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব আৰু যদি কিবা জানিব লগা থাকে তেনেহ'লে কমেণ্ট কৰিব পাৰে